নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেললৈ। চ' অকল আজিৰ ভিডিঅ'টো হ'ল ইউটিউবৰ ওপৰত। চ' ইউটিউবত কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব আৰু কি কি সাৱধানতা অৱলম্বন কৰিব লাগিব তাৰ বিষয়ে আমি জানিম, আৰু কপিৰাইট ষ্ট্ৰাইক কি হয়, আৰু কপিৰাইট ষ্ট্ৰাইক আহি আমাৰ ভিডিঅ'ৰ ওপৰত যদি কপিৰাইট ষ্ট্ৰাইক আহে তো কি কি প্ৰব্লেম হ'ব পাৰে, চ' অল এক্সেট্ৰা, আমি এ টু জেড অল ইউটিউবৰ বিষয়ে আমি জানিম। তো ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে তোমালোকে ছাবস্ক্ৰাইব কৰা নাই চ' ছাবস্ক্ৰাইব কৰি লোৱা। চ' ব'লা আৰম্ভ কৰোঁ ভিডিঅ'টো। ঠিক আছে, ফাইনেলি মই কৈ আছোঁ কপিৰাইট ষ্ট্ৰাইক কি হয় আৰু কপিৰাইট ষ্ট্ৰাইক কি হয় আৰু কপিৰাইট ষ্ট্ৰাইক আহিলে ভিডিঅ'ত কি হ'ব পাৰে, ফিউচাৰত কি প্ৰব্লেম হ'ব পাৰে। ঠিক আছে, যিসকল নেকি ইউটিউবত কাম কৰি আছা, নাজানা মানে নতুন হয় নহয়, আৰু ভাবি আছা যে কিছুমানে ভাবি আছা যে ইউটিউবত কাম কৰিবা, চ' সিহঁতৰ কাৰণে এই ভিডিঅ'টো মষ্ট হেল্পফুল। চ' বেছি দেৰি নকৰি কওঁ যে কপিৰাইট ষ্ট্ৰাইক কি হয়। চ' কপিৰাইট ষ্ট্ৰাইক হ'ল তোমাৰ এনেকুৱা এটা বস্তু, আমি বেলেগৰ পৰা ফটো ভিডিঅ' যিকোনো এটা বস্তু যদি আমাৰ ভিডিঅ'ত যদি মেকিং কৰোঁ বা এডিট কৰোঁ তেতিয়াহ'লে কি হয়, সেইটো কপিৰাইট ষ্ট্ৰাইক আহে। চ' এতিয়া কথা হ'ল যে কপিৰাইট ষ্ট্ৰাইক আহিলে কি হ'ব। চ' কপিৰাইট ষ্ট্ৰাইক আহিলে একো প্ৰব্লেম নহয়, কিন্তু কি হ'ব, ফিউচাৰত গৈ তোমাৰ যিটো ভিডিঅ'ত নেকি তোমাৰ কপিৰাইট আহিব আৰু সেইটো ভিডিঅ'ত কপিৰাইট অহাৰ পিছত তুমি যিখিনি পইচা সেইটো ভিডিঅ'ত তোমাৰ যিখিনি পইচা আৰ্ণ কৰিবা, ইনকাম কৰিবা, চ' সেইখিনি পইচা তুমি নোপোৱা, যাৰ পৰা তুমি সেই ভিডিঅ'টো কপি কৰিছা সিয়ে পাব। কাৰণ কিছুমান এনেকুৱা ইউটিউবাৰ আছে যিবিলাক নেকি ইউটিউবত মষ্ট পপুলাৰ হৈ গৈছে, চ' সিহঁতকে ইউটিউবৰ পৰা এটা কোড দিয়ে আৰু সেই কোডটোৰ দ্বাৰাই সিহঁতে গম পাই যায় যে ভিডিঅ'টো কপিৰাইট তুমি কৰিছা, তেতিয়া সিহঁতে গম পাই যায়। ফৰ এক্সাম্পল, যেতিয়া আমি ভিডিঅ'টো আপলোড কৰোঁ তেতিয়া আমি গম পাওঁ যে দুই মিনিট বা তিনি মিনিট এনেকুৱা টাইম এটা লয়, 2 মিনিট 3 মিনিট ছাপোজ টাইম এটা লয় যে ভিডিঅ'টো প্ৰচেছ হ'ব কাৰণে। চ' যেতিয়া ভিডিঅ'টো প্ৰচেছ হয় তেতিয়াই কি হয়, চ' ফাইনেল তেতিয়া ইউটিউবে গম পায় যে তুমি ভিডিঅ'টো কপি কৰিছা নে তুমি কেনেকুৱা বনাইছা ভিডিঅ'টো, তোমাৰ নিজৰ নে তুমি ক'ৰবাৰ কপি কৰিছা। চ' সেইটো কাৰণে ভিডিঅ'টো প্ৰচেছিং হয় বা প্ৰচেছ কৰে সেই শেষ সময়খিনিত। চ' এতিয়া কপিৰাইট ষ্ট্ৰাইক কি হয় গম পালা ফাইনেলি। চ' কপিৰাইট ষ্ট্ৰাইক যদি তোমাৰ ভিডিঅ'ত আহে তো তুমি পইচা নোপোৱা আৰু বেলেগ কিবা একো প্ৰব্লেম নহয়, ঠিক আছে। চ' এতিয়া এইটো এটা সাৱধানা, কিন্তু সাৱধান হৈ থাকিবা আৰু কপিৰাইট ষ্ট্ৰাইক কৰিব নালাগে। কিছুমান এনেকুৱা ভিডিঅ' যদি তোমাৰ লাগে তো তুমি ফ্ৰী এনেকুৱা কিছুমান ৱেবছাইট আছে, তুমি ফ্ৰী ভিডিঅ' পাই যাবা, ভিডিঅ' চং চব তোমাৰ যি লাগে থাকিব, ফটো কি কি লাগে তোমাৰ চব তুমি অল এক্সেট্ৰা পাই যাবা, এনেকুৱা কিছুমান ৱেবছাইট আছে। চ' সেই ৱেবছাইটৰ থ্ৰু তুমি পাই যাবা। চ' এতিয়া হ'ল ইউটিউবত যে পইচা এইটো এতিয়া ফাইনেলি কাম কৰি আছা আৰু তাৰপিছত এটা লিমিটেশ্যন আছে ইউটিউবত। চ' লিমিটেশ্যনটো কি হয় আৰু লিমিটেশ্যনটো পাৰ হোৱাৰ পিছত তোমাৰ কি কি হ'ব পাৰে, কি কি হ'ব, চ' এতিয়া আমি তাৰ বিষয়ে জানিম। চ' লিমিটেশ্যনটো হ'ল তোমাৰ, চ' ফাইনেলি তুমি 1000 ছাবস্ক্ৰাইবাৰ 4000 ৱাচ টাইম পাৰ কৰিলা, হয় নাই, মানে তোমাৰ 1000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল আৰু 1000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল আৰু 4000 ৱাচ টাইম হৈ গ'ল। তো পাছত তোমাক গুগল এক্সচেঞ্জৰ পৰা এটা লেটাৰ আহিব আৰু সেই লেটাৰত এটা কোড দিয়া থাকিব আৰু সেই কোডটো তোমাৰ এণ্টাৰ কৰিব লাগিব তোমাৰ ইউটিউব এক্সচেঞ্জত। এটা ইউটিউব ছেটিঙত গৈ গুগল এক্সচেঞ্জ আছে, আৰু সেই এক্সচেঞ্জত গৈ তোমাৰ সেইটো এণ্টাৰ কৰিব লাগিব আৰু এণ্টাৰ কৰাৰ পিছৰ পৰাই তোমাৰ ৰিভিনিউ হ'ব। চ' তেতিয়াৰ পৰা তুমি কোনটো বেংকত তুমি লেনদেন কৰা সেইটো বেংকৰ লগত তুমি সেইটো বেংকত দি তুমি পইচা তোমাৰ পইচা তুমি উঠাব পাৰিবা। চ' তাৰপিছত প্ৰব্লেম নাই, তুমি ফাৰ্ষ্ট তুমি ইউটিউবত যদি কাম কৰি আছা চ' ফাইনেলি ভালকৈ কাম কৰি গৈ থাকা। চ' কি হ'ব, কামটো কৰি গৈ থাকা চ' যেতিয়া তোমাৰ এইটো পাৰ হৈ যাব পইচাটো পাবাই, গুগল এনেকুৱা নহয় যে পইচা নিদিয়ে, পইচাটো 100% পাবা যদি তুমি মন দি ইউটিউবত কাম কৰা। চ' গম পালা কপিৰাইট ষ্ট্ৰাইক কি হয় আৰু গম পালা যে কপিৰাইট ষ্ট্ৰাইক আহিলে আমাৰ ভিডিঅ'ত কি হয়। চ' কপিৰাইট ষ্ট্ৰাইকৰ বিষয়ে মই ধুনীয়াকৈ বুজাই দিলোঁ আৰু মানে কি হয় কপিৰাইট ষ্ট্ৰাইক, যদি ধৰা এনেকুৱা হয় কেতিয়াবা যি যাৰ ভিডিঅ' তুমি কপি কৰিছা তো সি কি কৰে, কেতিয়াবা তোমাক 50-50 দিয়ে, মানে তোমাক আধা দিয়ে আৰু সি আধা লয়, তেতিয়া মানে পুৰাপুৰি এইটো তাৰ ওপৰত ডিমাণ্ড কৰে, তোমাৰ পৰা ফুল পইচাটো লৈ ল'ব, পূৰা পইচাটো লৈ ল'ব নে অলপ ল'ব,
বা আদা 50-50 কৰিব, কিছুমানে 50-50 কৰে। সো এনেকুৱা মানে তো কপিৰাইট ষ্ট্ৰাইক নকৰাকৈ ভিডিঅ' বনাব পাৰা। আৰু যদি ভাবি আছা যে তোমাৰ এনেকুৱা কিছুমান ড্ৰোন শ্বুট লাগে, তো কিছুমান এনেকুৱা ভিডিঅ' লাগে তোমাৰ যিবিলাক ভিডিঅ' নেকি তুমি নিজে বনাব নোৱাৰা, সো তেতিয়াহ'লে এটাই উপায় আছে। সেইটো উপায় হ'ল কিছুমান এনেকুৱা ৱেবছাইট আছে, আৰু সেই ৱেবছাইট যোৱা আৰু তাৰ পৰা গৈ ডাউনলোড কৰা তোমাৰ কি কি লাগে। সো লেকচাৰটো ডাউনলোড কৰি লোৱা, ঠিক আছে? আৰু যদি তোমালোকৰ কিবা কুৱেশ্যন আছে তো সুধিব পাৰা, মই নেক্সট ভিডিঅ'ত তোমালোকক কৈ দিম। সো ঠিক আছে, আজিলৈ ইমানেই আছিলে। ছাবস্ক্রাইব কৰিবা মোৰ চেনেলটো।